নাগালেণ্ডত গুলিয়াই হত্যা অসমৰ ব্যৱসায়ী। শূন্য দূৰত্বৰ পৰা গুলীৰে থকা সৰকা হ'ল কৰিমগঞ্জৰ আব্দুল কায়ুম তালুকদাৰ নামৰ ব্যৱসায়ীজন। শুকুৰবাৰে নিশা দিবাপুৰৰ নিউ মাৰ্কেটত দুৰ্বৃত্তই হত্যা কৰে আব্দুল কায়ুম তালুকদাৰ নামৰ ব্যৱসায়ীজনক। কৰিমগঞ্জৰ বদৰপুৰৰ মহাকাল গাঁৱৰ বাসিন্দা আব্দুল কায়ুম তালুকদাৰ। সৰুৰে পৰাই ডিমাপুৰত থিতাপি লৈ ব্যৱসায় কৰি আহিছিল আব্দুল কায়ুম তালুকদাৰে। পৰৱৰ্তী সময়ত জনজাতীয় মহিলা বিয়া পাতি নাগালেণ্ডৰ ডিমাপুৰতেই স্থায়ীভাৱে থাকিবলৈ লোৱা ব্যৱসায়ীজনক কোনে কি কাৰণত হত্যা কৰিলে এতিয়াও উদ্ধাৰ হোৱা নাই ৰহস্য। ডিমাপুৰৰ নিউ মাৰ্কেটৰ গাঁওপুৰা পোষ্টৰ দায়িত্বত আছিল আব্দুল কায়ুম তালুকদাৰ। এই সম্পৰ্কত নাগালেণ্ড আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু এতিয়াও স্পষ্ট হোৱা নাই ব্যৱসায়ীজনক হত্যা কৰাৰ প্ৰকৃত কাৰণ। ব্যৱসায়িক সংঘাতৰ বাবে ব্যৱসায়ীজনক এনেধৰণে হত্যা কৰা বুলি সন্দেহ কৰা হৈছে যদিও পৰৱৰ্তী সময়তহে পোহৰলৈ আহিব প্ৰকৃত কাৰণ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নাগালেণ্ডত গুলিয়াই হত্যা অসমৰ ব্যৱসায়ী। শূন্য দূৰত্বৰ পৰা গুলীৰে থকা সৰকা হ'ল কৰিমগঞ্জৰ আব্দুল কায়ুম তালুকদাৰ নামৰ ব্যৱসায়ীজন। শুকুৰবাৰে নিশা ডিমাপুৰৰ নিউ মাৰ্কেটত দুৰ্বৃত্তই হত্যা কৰে আব্দুল কায়ুম তালুকদাৰ নামৰ ব্যৱসায়ীজনক। কৰিমগঞ্জৰ বদৰপুৰৰ মহাকাল গাঁৱৰ বাসিন্দা আব্দুল কায়ুম তালুকদাৰ। সৰুৰে পৰাই ডিমাপুৰত থিতাপি লৈ ব্যৱসায় কৰি আহিছিল আব্দুল কায়ুম তালুকদাৰে। পৰৱৰ্তী সময়ত জনজাতীয় মহিলা বিয়া পাতি নাগালেণ্ডৰ ডিমাপুৰতেই স্থায়ীভাৱে থাকিবলৈ লোৱা ব্যৱসায়ীজনক কোনে কি কাৰণত হত্যা কৰিলে এতিয়াও উদ্ধাৰ হোৱা নাই ৰহস্য। ডিমাপুৰৰ নিউ মাৰ্কেটৰ গাঁওপুৰা পোষ্টৰ দায়িত্বত আছিল আব্দুল কায়ুম তালুকদাৰ। এই সম্পৰ্কত নাগালেণ্ড আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু এতিয়াও স্পষ্ট হোৱা নাই ব্যৱসায়ীজনক হত্যা কৰাৰ প্ৰকৃত কাৰণ। ব্যৱসায়িক সংঘাতৰ বাবে ব্যৱসায়ীজনক এনেধৰণে হত্যা কৰা বুলি সন্দেহ কৰা হৈছে যদিও পৰৱৰ্তী সময়তহে পোহৰলৈ আহিব প্ৰকৃত কাৰণ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।